টংলাত পৌৰসভা কৰ্মচাৰীয়ে বগলী নিধন কৰাৰ পিছতে বিষয়টোৱে ৰাজ্যজুৰি আচলতে চৰ্চা লাভ কৰিছিল। কিন্তু ইয়াৰ পাছতে আমি দেখাব খুজিছোঁ যে ডিব্ৰুগড় জিলাৰ খোৱাঙৰ সোণোৱাল বঙালী গাঁৱত এটা পৰিয়ালে আচলতে বছৰ বছৰ ধৰি নিজৰ বাৰীৰ চৌহদত বগলী প্ৰতিপালন কৰি আহিছে। আমি তেওঁলোকৰ পৰা জানিবলৈ পাৰিছোঁ যে বছৰটো বেছি সংখ্যকে আচলতে বগলীবিলাকে তেওঁলোকৰ এই বাৰীৰ বাহনিত আচলতে এইদৰে বাঁহ লয়। তেওঁলোকে কৈছে যে তেওঁলোকে বগলী মাতত আচলতে তেওঁলোকে সাহ পায়, বগলীবিলাক তেওঁলোকে সুৰক্ষা দি আহিছে, কোনো লোককে আচলতে বগলী তেওঁলোকে মাৰিবলৈ নিদিয়ে। ফলত বগলীখিনি আমাৰ ঘৰত প্ৰায় 5-6 বছৰ মানেই হ'ল অহা। নৱেম্বৰ মাহত যায়গৈ, আকৌ মে' মাহত আহে। কি গাঁও এখন? আপোনালোকৰ গাঁওখন কি? এই গাঁওখন খোৱাং সোণোৱাল গাঁও। গাঁও ন? আপোনালোকৰ মানে আজিলৈকে কিবা ক্ষতি কৰে নেকি? আমাৰ ইমান ক্ষতি বগলী হাজাৰ হাজাৰ নকৰে আৰু আন মানুহ আহিলেও আমি মাৰিবলৈ নিদিওঁ। মানে আমাৰ চায়ে ভাল লাগে আৰু শুই উঠি দেখি ভাল পাওঁ, যেন কুকুৰ কাকাৰ কান্দে, মনটোও ভাল লাগে, ঘৰখনো গৰম হোৱা নিচিনা লাগে। ধেৰ যেন চৰাই চিৰিকটি আমাৰ মানে এই ঠাই টুকুৰাত আছে বুলি আমি ভাবি লওঁ। ৰাজ্যৰ বিভিন্ন ঠাইত এইদৰে বগলীবিলাক, আপোনালোকৰ ঘৰত থকা বগলীবিলাক হত্যা কৰা হৈছে মানে, এই ক্ষেত্ৰত কি ক'ব আপুনি? যিহেতু আপোনালোকে পোহপালন দিছে হাজাৰ হাজাৰ বগলী। হয়, সেইটো মানে যোনে হত্যা কৰিছে তেওঁ দোষী, আৰু আমি মানে কাষতে আছে যদিও আমি মানে মৰম কৰি থৈছোঁ আৰু আন মানুহ আহিলেও আমি মাৰিবলৈ নিদিওঁ বা আৰু ঠাইটুকুৰাত সোমাবলৈ নিদিওঁ। ফলত আছিলে বিভিন্ন ধৰণৰ বগলী যিবিলাক বৰ্তমান লুপ্তপ্ৰায় হৈ গৈছে, সেই বগলী তেওঁলোকে এইদৰে নিজৰ বাৰীত চৌহদত প্ৰতিপালন কৰি অহাটো এক নিদৰ্শন হিচাপে বৰ্তমান চিহ্নিত হৈ উঠিছে।